নমস্কাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল আৰ্টিষ্ট লেডি লৈ বলক আজি আমি বুটৰ আঞ্জা বনাও তিয়াই থৈছো ধুনিয়াকে ফুলি গৈছে মই দিনত তিয়াইছিলো 5-6 ঘণ্টা ধুনিয়াকে ফুলি গল আপোনালোকে বিচাৰিলে গুটে ৰাতিটো তিয়াই থব পাৰে এতিয়া মই বুটখিনি বইল হ'বলে কুকাৰত দি দিম আলু দি দিম বইল হ'বলে বইল বুটখিনি ৰেডি হৈ গল আৰু মই সাইডত পানীখিনি বেলেগ এটা বাসনত উলিয়াই থৈ দিছো এইখিনি আমি আঞ্জা বনাওঁতে ব্যৱহাৰ কৰিম বলক মই এতিয়া আপোনালোকক ইনগ্ৰেডিয়েন্টছ খিনি দেখাই দিওঁ তেজপাত শুকান জলকীয়া কচুৰি মেথি জলকীয়া তাৰপিছত বিলাহী বইল আলু দৈ ক্যাপসিকাম আদা আৰু নৰসিংহৰ পাত ইপিনে বইল বুট আছে আৰু এইবিলাক মছলা বিলাক মই ৰেডি কৰি থৈছো বলক গেছটো অন কৰি লওঁ আৰু কেৰাহীটো তেল দি লওঁ শুকান জলকীয়া আৰু তেজপাত দি দিছো তাৰ পাছত মই দিছো নৰসিংহৰ পাত আমি কুটি লোৱা আদা দি দিম বিলাহী দি দিছো ক্যাপসিকাম দি দিছো আৰু কচুৰি মেথিখিনি দি দিছো আমাৰ ভজা হৈ গ'ল এতিয়া আমি মিক্সিত ব্লেন্ড কৰি পেষ্ট বনাই লম তেতিয়া খাই বেছিকে ভাল লাগিব পানী দিম এতিয়া ঢাকনিখন দি আমি ব্লেন্ড কৰি লম আমাৰ পেষ্ট ৰেডি হৈ গ'ল বলক এতিয়া আমি তেলখিনি ঢালি আলু কেডখৰ ভাজি লওঁ আলু আমি বুটৰ লগত একেলগেও ভাজিব পাৰিলোহেঁতেন কিন্তু মই মানে অলপ ক্ৰিস্পিকে খাই ভাল পাওঁ সেইটো কাৰণে মই বেলেগকে ভাজো মানে আমাৰ আলু ভজা হৈ গ'ল এতিয়া আমি কেৰাহীত তেল ঢালি বইল কৰা বুটখিনি ভাজি লওঁ এতিয়া অকমান লৰাই দিম আপোনালোকে বিচাৰিলে নহৰু আৰু পিয়াজ দিব পাৰে কিন্তু মই মানে ৰামনৱমী স্পেশাল কৰিলো যে সেইকাৰণে নিদিলো এতিয়া আমি পেষ্টটো ঢালি দিম দৈখিনি ঢালি দিম ধুনীয়া গোন্ধাইছে খাবলেও ভাল হৈছে বুলি লাগিছে বাৰু বলক এতিয়া আমি মছলাখিনি দি দিওঁ প্ৰথমতে মই ধনিয়া পাউডাৰ দি দিছোঁ তাৰ পাছত মই দিছোঁ ৰেড চিলি পাউডাৰ অলপমান লং আৰু ডালচিনি মিক্সচাৰ দি দিছোঁ গৰম মছলা দি দিছোঁ এয়া জিৰা গুড়ি এয়া হ'ল জালুকৰ গুড়ি এয়া দিছোঁ অলপমান চব্জি মছলা তাৰ পাছত দিছোঁ হালধি আৰু লাষ্টত মই দিছোঁ সোৱাদ অনুসৰি নিমখ এইখিনি মছলা মিহলি কৰি ল'ম ভাল বহুত ধুনীয়া লাগিছে এখন এতিয়া আমি ঢাকনিখন গুচাই দেখিছেনে মজা হৈছে ন প্ৰথমে যে গৰম কৰিছিলোঁ মই বুটখিনি সেই পানীখিনি মই এক্সট্ৰাকে থৈ দিছিলোঁ যে সেই পানীখিনিয়ে ঢালি দিছোঁ মই এতিয়া আজি ভাবিছিলোঁ ৰাজমা বনাম বুলি তাৰপৰা খাবলৈ মন গ'ল মোৰ বুট সেইটো কাৰণে ৰাজমাটো পাছত বনাম আজি এইটো এনজয় কৰোঁ আমি ন পানীটো দিয়া হৈ গ'ল এতিয়া আমি ফ্ৰাই আলুখিনি ঢালি দিম আৰু লৰাই দিওঁ এনেকৈ এতিয়া ঢাকনিখন অকণমান সময়ৰ কাৰণে আমি বন্ধ কৰি দিওঁ ফুটি থাকক ধুনীয়াকৈ উতলিছে দেখিছে হৈ গ'ল আমাৰ বনাই গেছটো অফ কৰি দিওঁ খাবলৈ হৈ গ'ল আৰু ন ট্ৰান্সফাৰ কৰি ল'ম বাউল এটা পুৰা ধোঁৱা ওলাই আছে ন খাবলৈ ভাল লাগিব চাগে দেই হৈ গ'ল আমাৰ বুটৰ আঞ্জা খাবলৈ ৰেডি এতিয়া বলক আমি
খাই চাওঁচোন কেনেকুৱা হৈছে দেখাত আৰু গোন্ধটোতো খুবেই ভাল হৈছে খাবলৈও সমানে ভাল হৈছে যেন লাগিছে দেই ইয়াৰ পিছৰ ভিডিঅ'টোত আপোনালোকক আকৌ লগ পাম বাই